আজি মই এটা নতুন ভিডিও লৈ আহিলো ভিডিওটো কি জানেনে আমাক আমি চাও এইটো হৈছে পলিসি কিহৰ পলিসি জানেনে এখন এখন হৈছে ইনস্যুৰেন্স পলিসি আৰু মই আজি কবলৈ গৈ আছো ভিডিওটো ছাগলী ইনস্যুৰেন্সটো আমি কেনেকৈ কৰিম আৰু ছাগলী ইনস্যুৰেন্স কৰিলে কি লাভ হয় সকলোৰে ভাবে যে ছাগলী ইনস্যুৰেন্স কৰিলে পইচা নাপায় কিন্তু মই পইচা পাওঁ সেইটো কাৰণে মই ভিডিঅ'টো শ্বেয়াৰ কৰিব লৈছোঁ যে ছাগলী ইনস্যুৰেন্স আমি কেলৈ কৰিব লাগে ঠিক আছে তেতিয়াহ'লে আমি কৰিবলৈ লৈছোঁ যে পলিচিখনতো আমি কেনেকৈ ছাগলী ইনস্যুৰেঞ্চ কৰোঁ তাৰ ওপৰত কিছু কথা বুজাব লৈছোঁ এইখন চাওক পলিচি আৰু প্ৰত্যেকজনী ছাগলী ধৰি লওক আপোনাৰ কিমান নম্বৰ এনেকৈ হেৰি থাকে আপোনাৰ এইবিলাক হৈছে ট্ৰেক এইবোৰ ট্ৰেক দেখিছেনে প্ৰতিজনী ছাগলীৰে এটা এটা ট্ৰেক থাকে আৰু তেহেঁতি ট্ৰেকবোৰ হেৰুৱাই দিয়াৰ কাৰণে মই কি হয় তেওঁলোকৰ কালাৰ আৰু হাইট কালাৰ আৰু তেহেঁতৰ যিটো ৰং থাকে ৰং আৰু বয়স অনুপাতে আৰু সেই অনুপাতে ছাগলীবিলাকৰ এনেকৈ এটা এটা ট্ৰেক আছে আৰু প্ৰত্যেকটো ছাগলীৰে সেই ট্ৰেক অনুপাতে তেহেঁতৰ নাম্বাৰ আছে গতিকে সেই নাম্বাৰ ৱাইজ আমি এজনী এজনী ছাগলী মানে ট্ৰেকবিলাক চিনি পাওঁ সেইটো কাৰণে এইবিলাক চব ট্ৰেকবিলাক কেনেকুৱা ইমান ধুনীয়া ধুনীয়া গ'ল্ডেন গ'ল্ডেন ট্ৰেক দেখিছেনে বৰ ধুনীয়া ধুনীয়া ট্ৰেক ঠিক তেনেকৈ এতিয়া এই নম্বৰৰ ট্ৰেকটো 3385 এজনী হৈছে 3 বছৰ আৰু কালাৰটো হৈছে ব্লেক কালাৰ ফিমেল এদিশা আছে ঠিক তেনেকৈ ইয়াতো সেই নম্বৰটো আছে সেই একেটা হেৰিয়াৰে এই ছাগলীজনী যদি কেনেবাকৈ মৃত্যুমুখত পৰে বা মৰে তেতিয়াহ'লে আমি কি কৰিব লাগে তো সহায়ত আমি কেনেকৈনো পইচা পাওঁ বা ছাগলীজনী মৰিলেনো আমি কেনেকৈ পইচা পাম সেই বিষয়ে মই ক'বলৈ লৈছোঁ এই ছাগলীজনী কেনেবাকৈ যদি বেমাৰ হ'ল বা বেমাৰ হ'লে আমি কি কৰিব লাগে ডক্টৰ মাতিব লাগে আৰু ডক্টৰ মাতিলে আমাৰ কি হয় তেখেতে মানে ছাগলীজনী ট্ৰিটমেণ্ট কৰিব আৰু ট্ৰিটমেণ্ট কৰাৰ পাছত যদি ছাগলীজনীৰ মৃত্যু হয় তেতিয়াহ'লে আমি কি হয় ছাগলীজনী যেতিয়া মৃত্যু হয় আমি এইটো এটকাও নাপাওঁ এই ছাগলীজনী মৃত্যু হোৱাৰ লগে লগে আমি এই পলিচিৰ এটা নম্বৰ থাকে পলিচিৰ নম্বৰ থাকে আৰু এই যিটো ইঞ্চুৰেঞ্চ কোম্পানী এই কোম্পানীটোৰ যিজন মানে আপোনাৰ ইনভেষ্টিগেশ্যন থাকে বা মেনেজাৰ থাকে আমি মেনেজাৰলৈ ফোন কৰি ফাৰ্ষ্টে এই কোম্পানীটোৰ প্ৰথমতে আমি মেনেজাৰলৈ ফোন কৰি মেনেজাৰ আপোনাৰ নম্বৰ দিয়া থাকে মেনেজাৰ ফোন কৰাৰ লগে লগে মেনেজাৰ ইনভেষ্টিগেশ্যন কাৰণে মানুহ পঠিয়াব গতিকে সেই মানুহজন নহালৈকে আমি ছাগলীটো মানে যিটো মৃত্যু হ'ল ছাগলী সেইটো আমি পেলাই দিব নালাগে আৰু সেই ছাগলী যে আপোনাৰ মৰিলে তাৰ প্ৰমাণ হিচাপে আমি কি কৰিব লাগে ডক্টৰে যে ট্ৰিটমেণ্ট কৰিছিলে যিজন ডক্টৰে ট্ৰিটমেণ্ট কৰিছিলে তাৰ সকলো কাগজ পত্ৰ সেই ইনভেষ্টিগেশ্যন কৰিবলৈ অহা মানে যিজন মানুহ তেখেতক দেখাব লাগিব আৰু তেওঁ কি কৰিব প'ষ্ট মৰ্টেম কৰিব লাগিব ছাগলীজনী আৰু সেই প'ষ্ট মৰ্টেম কৰাৰ পাছত যিখিনি ৰিপৰ্ট ডক্টৰে লিখি দিব লিখাৰ পাছত এই কাগজখন এই পলিচিখনৰ নম্বৰৰ সৈতে এই যিটো ট্ৰেক থাকিব ছাগলীজনীৰ কাণৰ পৰা আমি লগাই আনি এই ট্ৰেকটো আমি এই পলিচিৰ লগত ইয়াত আপোনাৰ ধৰি লওক একাউণ্ট নম্বৰ দিব লাগিব তাৰপিছত আপোনাৰ পান কাৰ্ড দিব লাগিব তাৰপিছত এখন আপুনি দৰখাস্ত দিব লাগিব যে আপুনি ছাগলীজনী এই নম্বৰৰ ছাগলীজনী আপোনাৰ ইমান তাৰিখে মৰিল আৰু এই ডক্টৰৰ লগতে আপোনাৰ যিখিনি প্ৰেছক্ৰাইব কৰিছিলে দৰৱ পাতি ইত্যাদি কৰি সেই প্ৰেছক্ৰাইব কৰা কাগজখন আৰু উইথ আপোনাৰ যিখন প'ষ্ট মৰ্টেম ৰিপৰ্ট থাকে সেইখন দিব লাগিব আৰু আপুনি গোটেই এখন দৰখাস্ত দিব লাগিব আৰু আপোনাৰ যদি ছাগলীজনীৰ প্ৰমাণ পত্ৰ কম থাকে তেতিয়াহ'লে আপুনি গাঁৱৰ গাঁওবুঢ়াৰ প্ৰমাণ পত্ৰ এখন আমি দিব লাগিব ঠিক আছে এতিয়া কথাটো কি হ'ল এইখিনি আমি যেতিয়া তাত গৈ পেলাই অফিচত জমা দিম অফিচত জমা দিয়াৰ পাছত তেখেতসকলে গোটেইখিনি ইনভেষ্টিগেশ্যন কৰাৰ পাছত আপোনাৰ যদি চব প্ৰমাণ অ'কে থাকে তেতিয়াহ'লে আপোনালোকে নিশ্চয় ছাগলীজনীৰ বিনিময়ত পইচা পাব এতিয়া এই ছাগলীজনী যিজনী মই যে কৈছিলোঁ আপোনাৰ 3385 এই নম্বৰৰ ছাগলীজনী মোৰ মৃত্যুমুখত পৰিছিলে ব্লেক এণ্ড হোৱাইটত আছিলে আৰু এই ছাগলীজনী এনেকুৱা ট্ৰেক আছিলে আৰু মই এনেকৈ ট্ৰেক দিছিলোঁ গাঁঠি মাৰি আৰু সেই গাঁঠি মাৰি ট্ৰেকটো ধুনীয়াকৈ দিয়াৰ পাছত আপোনাৰ তেতিয়া কি হৈছিলে এই নম্বৰৰ যিটো মই কৈছোঁ যে আপোনাৰ ব্লেক এণ্ড হোৱাইটত ছাগলীজনী আছে তাৰ সেই মই ট্ৰেক দিছিলোঁ আৰু ফটো ছাগলীজনীৰ ফটো লাগিব
মানে আপোনালোকৰ যে ছাগলীজনী কোনজনী মৰিলে আৰু ট্ৰেকটো কাণখনত যেতিয়া ছাগলীজনী কাণখনত ট্ৰেকটো লাগি থাকিব তেতিয়া সেই ট্ৰেকটো সতি কাণখনৰ সতি আপোনালোকে এখন ফটো দিব লাগিব ছাগলীজনী মানে আপোনালোকে নহয় বিশেষকৈ ইনভেষ্টিগেশ্যন যিজনে কৰিবলৈ আহে তেখেতসকলে মানে ফটো দিয়ে কেতিয়াবা দেওবাৰ থাকিলে ইনভেষ্টিগেশ্যন কৰিবলৈ নাহে গতিকে দেওবাৰ থাকিলে আপোনালোকে নিজে কিন্তু ফটো মাৰি থ'ব কাৰণ দেওবাৰ দিনটোতো আপোনাৰ ছাগলীজনী যদি গোন্ধাই যায়গৈ সন্ধিয়ালৈকে থাকি যায় তেতিয়াহ'লেতো আপোনাৰতো আপোনালোকে নাপায় পইচাটো সেইটো কাৰণে আপোনালোকে যদি সেই ছাগলীকেইজনী মানে ধৰি লওক আঁতৰৰ পৰা এখন ফটো মাৰিব লাগে ওচৰৰ পৰা মাৰিব লাগে তাৰপিছত কাণখনৰ একদম নম্বৰটো সৈতে জিলিকি থকাকৈ ফটো মাৰিব লাগে ভিডিঅ' এটাও কৰি থ'ব আপোনালোকে পাৰিলে তেতিয়া মানে কি হয় আপোনালোকৰ সেই ছাগলীজনী মৃত্যু যদি ইনভেষ্টিগেশ্যন নাহেও তথাপি আপোনালোকৰ সেইটো প্ৰমাণ হৈ থাকিলে ঠিক আছে বন্ধুসকল গতিকে আপোনালোকে ইঞ্চুৰেঞ্চত যে পইচা নাপায় বুলি কৈ একদম মিছা কথা ইঞ্চুৰেঞ্চ কৰিলে পইচা পাব খালি এই টেগটো নেহেৰুৱাব কিন্তু কেইটামান ক্ষেত্ৰত আপোনালোকে ইঞ্চুৰেঞ্চত পইচা নাপায় যেনেকৈ যদি চুৰ কৰি লৈ যায় তেতিয়াহ'লে আপোনালোকে পইচা নাপায় তাৰ টেগটো গুচি গ'ল নহয় জানো আৰু কেতিয়াবা কি হয় আপোনাৰ কুকুৰে কামুৰিলে বোলে একেবাৰে একোৱে নাই জৰাজীৰ্ণ অৱস্থা একো মানে তাৰমানে কাণ চান একো নাই তেতিয়াও আপোনালোকে নাপায় যদি বোলে কুকুৰে কামোৰাৰ পাছত বোলে কাণখন থাকে তেতিয়াহ'লে কাণখনৰ সৈতে আপোনালোকে যদি তেনেকৈ মানে ইনভেষ্টিগেশ্যনৰ মানুহ আহে আহি পেলাই চায় তেতিয়াহ'লে আপোনালোকে হয়তো তাত পাবও পাৰে কিন্তু চুৰ কৰিলে বা তেনেকুৱা ধৰণৰ মানে টেগ নথকা ছাগলী আপোনালোকে পইচা নাপায় যদি তাই মৃত্যুমুখতো পৰে যদি এই টেগটো নাথাকে তেতিয়াহ'লে পইচা নাপায় ঠিক আছে বন্ধুসকল এই টেগটো কিন্তু বিৰাট ইম্পৰ্টেণ্ট হয় আৰু সেইটো কাৰণে কি হয় মই ছাগলীক আপোনাৰ ইঞ্চুৰেঞ্চ কৰা যিখিনি ছাগলী আছে সিহঁতি কি হয় কেতিয়াবা কি হয় এই যিটো ঠিলা থাকে এই ঠিলাটো কেতিয়াবা পচি যায় পচি যোৱাৰ পাছত কি হয় টেগটো হেৰাই থাকে মোৰ তেনেকুৱা কেইবাবাৰো হ'ল আপোনাৰ টেগটো হেৰাই হেৰাই যায় সেইটো কাৰণে কি হয় মই যেতিয়া হেৰাই গ'ল সেইটো কাৰণে কি হয় এবাৰতো আপোনাৰ কাণখন ফুটা কৰা হ'লে হেৰাই যোৱা যিখিনি ছাগলী আছে তাৰ টেগবিলাক মই পিন্ধাই দিয়া নাই কিন্তু চবৰে নাম মানে আৰু যিটো বয়স অনুপাতে তেহেঁতৰ টেগবিলাক মোৰ হাতত আছে প্ৰতিজনীৰে টেগবিলাক তেতিয়া কি হয় আপোনাৰ হেৰাই নাযায় সেই টেগটো মই সাঁচি ৰাখিছোঁ যদি কিবা এটা হ'ল তেতিয়াহ'লে মই টেগটো ব্যৱহাৰ কৰিব পাৰিম তাই নামত ঠিক আছে বন্ধুসকল এইখিনিয়ে কথা আৰু যদি আপোনালোকক কিবা জানিবলগীয়া থাকে মোৰ লগত যোগাযোগ কৰিব মই নিশ্চয় আপোনালোকক শিকাই দিম যে ইঞ্চুৰেঞ্চ আৰু এটা কথা ইঞ্চুৰেঞ্চ আপোনালোকে এবছৰীয়াও কৰিব পাৰে আৰু আপোনালোকে তিনিবছৰীয়াও কৰিব পাৰে আপোনালোকে ইঞ্চুৰেঞ্চ এবছৰীয়া কৰিব পাৰে আৰু তিনিবছৰীয়া কৰিব পাৰে ইয়াত এইখন মোৰ তিনিবছৰীয়া ইঞ্চুৰেঞ্চ হয় গতিকে তিনিবছৰত হয়তো এই টেগবোৰ হেৰাই যায় সেইটো কাৰণে কি হয় যেতিয়া আপোনালোকৰ টেগবোৰ হেৰাই যায় তেতিয়া কি কৰে ভেটেনেৰি ডিপাৰ্টমেণ্টত গৈ পেলাই আপোনালোকে এখন দৰখাস্ত দিব আৰু দৰখাস্তখন কোনকেইটা ছাগলী আপোনালোকৰ ট্ৰেক হেৰালে আপোনালোকৰ পলিচি এখন কাগজখনটো থাকিবই গতিকে এই কাগজখনৰ জেৰক্স কপি এটা দি পেলাই ইয়াত আপোনালোকে চিন দি দিব কোনকেইটা ট্ৰেক হেৰালে সেইমতে আপোনালোকৰ ট্ৰেককেইটা আকৌ যিকেইটা ছাগলী ধৰি লওক ট্ৰেক নাই সেইকেইটা আকৌ পিন্ধাবলৈ আহিব তেখেতসকলে কিন্তু মোক পিন্ধাবলৈ আহিলে কিন্তু মই পিন্ধাবলৈ নিদিওঁ বাৰে বাৰে যদি হেৰাই থাকে মই বাৰে বাৰে কেনেকৈ ভেটেনেৰি ডিপাৰ্টমেণ্টত গৈ পেলাই দৰখাস্ত দিছোঁ সেইকাৰণে কি হয় মই কি কৰিলোঁ যে ফুটাটো অলৰেডি আছেই গতিকে মই সেই টেগকেইটা সলকাই থ'লোঁ কিন্তু টেগটো সলকাই থ'ব নালাগে পিন্ধাই থ'ব লাগে কিন্তু বাহিৰলৈ ওলোৱা ছাগলীখিনিতো টেগটো হেৰাবই সেইটো কাৰণে কি হয় আপোনালোকে প্ৰথম অৱস্থাততো টেগটো আপোনালোকে এৰুৱাব নোৱাৰে কাৰণ সেইটো একদম কেঁচা হৈ থাকে গতিকে টেগটো যেতিয়া তেহেঁতক শুকাই পেলাই মানে এই কাণখন একদম শুকাই ধুনীয়া হৈ যায় তেতিয়া লাহেকৈ এইটো এনেকৈ মানে পকাব পাৰি গল্ডেন কালাৰ সোণৰ এনেকৈ হেৰি এনেকৈ পকাব পাৰি এনেকৈ টেগটো আমি পকাই পেলাই সলকাই ধুনীয়াকৈ আমি বাকচত ভৰাই থৈ দিব পাৰোঁ ঠিক আছে সেইকাৰণে কি হয় মই এইখিনি ট্ৰেকখিনি সলকাই ৰাখিছোঁ গতিকে আপোনালোকেও যদি ভাবে সলকাই ৰাখিব পাৰে কিন্তু যেতিয়া আপোনালোকৰ ইঞ্চুৰেঞ্চ কোম্পানীৰ পৰা আপোনালোকৰ ইনভেষ্টিগেশ্যনত আহিব তেতিয়া কিন্তু আপোনালোকে প্ৰমাণ হিচাপে ট্ৰেকটোৰ নাম্বাৰটো বিৰাট আপোনালোকে কি কৰিব ট্ৰেকটো কেতিয়াও নেহেৰুৱাব গতিকে ট্ৰেকটো বিৰাট ইম্পৰ্টেণ্ট আহক মই দেখাই দিম আপোনাৰ মোৰ ছাগলী কেনেকৈ বিন্ধা আছে আৰু ছাগলী বিন্ধাত আমি কেনেকৈ ট্ৰেকটো আমি আকৌ পিন্ধাই দিব পাৰোঁ বন্ধুসকল এইজনী ছাগলী এটা চাওক এইটো এটা ফুটা আছে দেখিছেনে এইটো চাওঁ মনা চাওঁ দেখাই দে দেখাই দে তোমাৰ ফুটাটো এইটো গোটেই কাণখনত কেনেকৈ এইটো দেখিছেনে এটা ফুটা আছে আমি ইয়াত এনেকৈ ট্ৰেকটো এজনী নিদিয়ে মই বেলেগ এজনী দেখাই দিছোঁ ৰ'ব আপোনালোকক এইটো ফুটা আছে আমি এই ফুটাটো তেনেকৈ এই ভৰাই দিম এই দেখিলে নে কিমান ধুনীয়াকৈ কাণফুলি পিন্ধিলে আমাৰ কৃষ্ণামাই নাই দেখাই দিয়ে এইটো কৃষ্ণ এই এইটো তেতিয়াহ'লে কি কৰিব লাগিব আমি এই কাণফুলি পাত যে এনেকৈ ৰ'ব ৰ'ব মই দেখাই দিছোঁ ৰ'ব ৰ'বা তোমাৰ যে কাণফুলি পিন্ধালোঁ আমি এইজনী চাওক এইজনী ভাগৰ দেখিছে ইঞ্চুৰেঞ্চ কৰা ডাবুল ফুটা আছে দেখিছেনে এতিয়া আমি কি কৰিম
ইয়াত আমি এনেকৈ কাণফুলি পাত ভৰালোঁ। ভৰাই পেলাই আমি এইভাগে এইটো খপটো এনেকৈ মাৰি দিলোঁ। চব মই না এনেকৈ ঠিলা আছে ধুনীয়াকৈ পিন্ধাই দিলোঁ। চব কেনেকৈ আমাৰ মাইনা কাণফুলি পিন্ধিলে, এয়া পিন্ধিলে পৰি গ'ল নপৰে নহয়, এইফালে ঠিলা মাৰি দিম। এয়া চাওক আমাৰ মাইনে কেনেকৈ কাণফুলি পিন্ধিলে দেখিলে, দেখাই দিয়া মাইনে কাণফুলি, চাওক ইমান ধুনীয়াকৈ কাণফুলি পিন্ধিলে। গতিকে প্ৰতিজনী ছাগলী আমি এনেকৈ কাণফুলি থাকে, আৰু আমি এই কাণফুলিবিলাক কি হয় ধুনীয়াকৈ পিন্ধাই দিলে তাইৰ নামৰ এই কাণফুলি, বা তাই যদি কিবা হয় আমি তাইৰ নামৰ পইচাটো পাই যাম। ঠিক আছে বন্ধুসকল, দেখিলে নহয়, গতিকে চাওক ইমান ধুনীয়া এটা প্ৰচেছ দিছে, আৰু সেইখিনিকে আমি নকৰোঁ, আৰু কাণফুলি পাত আমি হেৰুৱাই পেলাওঁ। গতিকে এতিয়া মই কাণফুলি পাত আকৌ সলকাই আনিলোঁ, কাণফুলি পিন্ধিবানে তোমালোকে সামৰণি দিয়া। এতিয়া বন্ধুসকল আজি ইমানতে সামৰিলো, আৰু তুমি যে মোক কাণফুলি নিপিন্ধিলা, কাণফুলি পিন্ধিবা, কাণফুলি এবাৰ পিন্ধিবানে।